তাহান প্ৰথম নিশ্বাসতে আহি আপুনি উপজবে এতেকে পৰম প্ৰমাণবে দেখে দিয়াই আছে পৰিছেদ বেদে বিহৈ যাক জানিবা সকলে কৃষ্ণ খেৰে গাবানি তাক ভংগ কৰৈ যিটো মহাপাপী তাকে কৰো দণ্ডয়ানি হেন বাবুলিবা ইটো বিপ্ৰে পাপ কৰিলে কি মতে দেখা আছে 14 জন সাক্ষী মনুষ্যৰ শুনা দেউতাৰ লেখা দিশ সখী সূৰ্য আকাশয় গণি স্বৰ্গমৰ্ত্য দিন ৰাতি কাল জল বায়ু ধৰ্ম মহীয়েহি 14 সাক্ষী দেখয়াতি মহাগুইপ পাপ কৰি বোলে মোক নেদেখিলে কোজনে আপোন থানত থাকি ধৰ্ম ৰাজা এৰাম সমস্ত দেখন্ত মনে আমাক পঞ্চন্ত পাপয় অনুসাৰে কৰো দণ্ড ধৰি আনি অনুক্ৰমে সবে ভুঞ্জান্ত যাতনা আছে কৰ্মী যত প্ৰাণী পুণ্যয়াচৰণতে পাতক উপজয় যিহেতু নাহিকে জ্ঞান নিচিনি আত্মাক সদায় জীৱৰ দেহতে কৰে সন্ধান আপোনাৰ কৰ্মে আপোনাক বান্ধে নাজানৈ মুখ্য উপায় কোটি কোটি জন্ম সংসাৰত ভ্ৰমৈ যাতনা ভুঞ্জি সদায় এৰাম প্ৰকৃতিৰ সংগে সকলো জীৱৰ ভৈল বিপৰ্যয় বুদ্ধি কৰৈ যজ্ঞ জপ তপ তীৰ্থ ব্ৰত তথাপি নাহিকে সুধি ঈশ্বৰৰ সংগ লৈলে ক্ষণে কতে সকলে পাতক বঞ্চৈ পৰম যাতনা নিকাৰক তৰৈ অক্ষয় পুণ্য কসাঞ্চৈ অ দেৱৰ দেৱতা পৰম ঈশ্বৰ ভকতি তনাহি দুখ কিনো অন্ধ লোক যাতনাত মৰৈ কৃষ্ণত হুয়াবি মুখ এৰাম এতেকে পাপী দণ্ড কৰিবা
পাঞ্চন্ত জমে আমাক ইটো অজামিল যিটো মহাপাপ কৰি আছে শুনা তাক। ছবি ইটো দি জয় জামিল মহাপুণ্য কৰ্মশীল আছিলে পূৰ্বত ধৰ্ম ইটো দি জয় জামিল মহাপুণ্য কৰ্মশীল আছিলে পূৰ্বত ধৰ্মমতী সমস্তে প্ৰাণীৰ হিত গুৰু অগ্নি অতিথিত কৰিলে গয়নে কভকতি সৰ্বগুণে অলংকিত পৰম করুণাচিত বিধ পিতৃ মাতৃ তভগত নিত্য পাঠ নাহিয়াৰ নেৰিলে সদাচাৰ বেদ শাস্ত্ৰ সবা তে পাৰ্গত দিনে কদি জকয়ানি পিতি বুলিলে কবানি দিনে কদি জকয়ানি পিতি বুলিলে কবানি অজামিল অৰণ্য কচল পুজিবু দেৱতা হৰিয়ানিও যতন কৰি যজ্ঞ কাষ্ঠ পুষ্প পত্ৰ ফল পিতৃ বাক্য শিৰে লয়া অৰণ্য কচলি গয়া পাইলে সবে পূজাৰ সম্ভাৰ উলতি আসন্তে পাছে দেখন্ত পথতে আছে মনোহৰ মন্দিৰ বেশ্যাৰ চাইলে পাছে চকু মেলি পুৰুষে কৰয় কেলি বেশ্যা সমনীতে মহাৰংগে মদ্যপানে হুয়া মত শৃংগাৰৰ ভাৱ যত দৰেহে সুন্দৰী ভ্ৰুৱ ভংগে শিথিল কৰিলা বস্ত্ৰ প্ৰহাৰে কটাইখে অস্ত্ৰ হাসি সুললিত গাৱে গীত ৰমণী এৰিয়া বীৰা কৰৈ কটু কামক ইৰা সিটো পুৰুষৰ ৰঞ্জিত ভুল হৈয়া কাম সুখে সিটো কামিনীৰ মুখে দেই ধৰি পুৰুষে চুম্বন কুংকুমে লিপিত দুই বাহু মেলি মুহ হুই ঘনে ঘনে দেই আলিংগন দেখি দ্বিজ সচকিত কাম বানে জৰ্জৰিত তেখনে মিলিল ভিন্ন ভাৱ পাহৰিল নিজ কীৰ্তি ৰমণী মোহিল চিত
মদনে কম্পিত সৰ্বগাঁও কৰিলে অনেক যত্ন উষাদিয়া বেদ মন্ত্ৰ তথাপিতো ধীৰ নুহি মন ধৰিলা মদন গ্ৰাহে কামনালে হৃদি দহে ভৈলা সিটো বিপ্ৰয় চেতন ধৈৰ্য ধৰি ধৰৈ ধ্যান তথাপিনে দেখয়ান বেশ্যাবিনে ইটো অজামিল নিজ ধৰ্ম এৰি পাছে পিতৃ বিত্ৰ যতই আছে সবে দিয়া বেশ্যাক ভজিল তাইৰ যেনৈ অভিলাষ তাকে দিয়া পুৰে আশ দিনে দিনে বাঢ়ে অনুৰাগ বৃদ্ধ পিতৃ মাতি আতি নিজ ভাৰ্যা সমনীতি সবাকো কৰিলে পৰিত্যাগ বেশ্যাত মজিল মন চুৰি কৰি আনি ধন সবে দিয়া বেশ্যাক পুখিল কাকনে দিলে কটাপন কৰিলে কোন পাপ দেৱ দ্বিজ সবাকো বঞ্চিল জাতি কুল কৰি ছন্ন বেশ্যাৰ ভুজিলে অন্ন অপবিত্ৰ যেন মূত্ৰ মল সি যে পাপ প্ৰতিনীতি নকৰিল প্ৰায়চিত কৰো দণ্ডপাত কৰ ফল আকৌ ৰাখা কি কাৰণে তুমি হব মহাজনে হেন কাম কৰাই যুগুত বেদ পথ লোপ গইলা এহি বুলি মৌন ভৈলা সিটো গোটা তিনি জম দূত উপদেশ দুলৰি শুনা সভাসদ ভাগৱত পদ নিশব দহুয়াতি যাৰ কৰ্ণে কৃষ্ণ কথা নুশুনয় শিখিজনয় আত্মঘাতি এৰাম সেহি সে অসুৰ সেহি সে ৰাক্ষস নুশুনে কৃষ্ণৰ কথা কৃষ্ণত বিমুখ পশুটো অধম তাৰ জন্মে সবে বৃথা এৰাম পদ্ম পত্ৰ জল জীৱন চঞ্চল কৈতকে তীক্ষণে যায় ইটো দুখ সুখ ঘূৰ পৰলোক নিচিন্তা তাৰ উপায় কেতীক্ষণে পৰা ধৰিলে কয়াসী দুৰ্ঘোৰ অন্তক বাঘে যাবে ন তুমি লৈ জানিয়া মৰণ এৰাম শৰণ লৈও কয়াগে কৃষ্ণে পিতা মাতা উপদেশ দাতা কৃষ্ণে সে সুহিদ নিজ কৃষ্ণে তপজপ কৃষ্ণে যজ্ঞ জাগ কৃষ্ণে সে মুখ্যৰ বীজ কৃষ্ণত বিনায় নাহিকে সহায়
কৃষ্ণেহে পৰম গতি জানিয়া সম্প্ৰতি কৰি দৃঢ়মতি কৃষ্ণত কৰা ভকতি এ নাম যত দেখা শুনা যত মনে গুণা ইহাৰ সকলে ধান্দা পৰম বান্ধৱ মাধৱৰ নাম প্ৰবন্ধে গলত বান্ধা ও নামৰ স্মৰণ সংসাৰ তৰণ মৰণ সম্বল ৰচিলা শংকৰে নিৰন্তৰে নৰে ডাকি বোলা ৰাম ৰাম হৰি ৰাম ৰাম ৰাম